Madhurima. Agbarhaise My Airtel app, ISL Season 3, Sunfresh Dairy Whitener, Scalp Plus Shampoo, Lia Agarbatti, Hoktihali aru Husta Horiror Babe, Ayuruin Nutrigrain, TVS Apache RTR, Aru, Cycle Pure Agarbatti. নমস্কাৰ মাধুৰিমা অনুষ্ঠানটিলৈ মই ৰেখাই আপোনালোক সকলোকে স্বাগতম জনাইছো প্ৰিয় দৰ্শক সদায় থকাৰ দৰে আজিও আমাৰ হৈতে আছে এগৰাকী বিশেষ অতিথি আৰু আজিৰ অতিথি হৈছে পাণ্ডুলিপি বিশেষজ্ঞ মৃদু মৌসম বৰা পাণ্ডুলিপি সম্পৰ্কে আৰু তেওঁ কাম কৰা বিভিন্ন বস্তু সম্পৰ্কে যদি আপুনি জানিবলৈ বিচাৰিছে তেনেহলে দেৰি নকৰিব সোনকালে আমালৈ ডায়েল কৰক আমাৰ নম্বৰ কেইটা আপোনাৰ টিভি স্ক্ৰিনত ফ্লেশ হৈ আছে এতিয়া দেৰি অকণো নকৰো আহক আমাৰ আজিৰ অতিথিৰ হৈতে কথা পাতো হয় অনুষ্ঠানটিলৈ আপোনাক স্বাগতম জনাইছো হয় নমস্কাৰ হয় আৰু আপোনাৰ বহুতো কৰ্মৰাজি ইয়াতে আছে সন্মুখ তে আছে প্ৰমাণস্বৰূপে আমি এই সকলোবোৰৰ কথা জানিম কিন্তু প্ৰথমতে জানিবলৈ বিচাৰিম হাসি পাতৰ যি ব্যৱহাৰ সেয়া এশ বছৰ আগতেই প্ৰায় নাইকিয়া হোৱাৰ নিচিনা হৈছে কিন্তু সেই হাসি পাত আকৌ আপুনি হাসি পাতৰ পুনৰজন্ম হিচাপে আপুনি লৈ আহিছে গতিকে এই বিষয়টো বা হাসি পাতৰ ওপৰত কাম কৰা বা আপুনি চিয়াহীখিনিও নিজে বনাই এই সম্পূৰ্ণ বিষয়টো লৈ পেলাই কেতিয়া আপুনি সংবেদনশীল কেতিয়া হ'ল বা আপুনি ভাবিলে কেতিয়া যে মই এই বিষয়টো লৈ পেলাই কাম কৰিম মনত কেতিয়া ভাবটো আহিছিলে হয় একচুৱেলি মই যেতিয়া সৰু আছিলোঁ প্ৰায় 4-5 বছৰ বয়সতে মোৰ ঘৰৰ ঠিক ওচৰতে এগৰাকী শিল্পী আছিল তেখেত এতিয়া ঢুকাল প্ৰয়াত উপেন্দ্ৰনাথ শইকীয়া তেখেতে যদিও খাচীপাতৰ ওপৰত কাম নকৰিছিলে মই প্ৰথম চিত্ৰশিল্পৰ প্ৰতি ধাউতি হওঁ তেখেতৰ শিল্পসমূহ দেখি পেলাই আৰু পিছৰ কালত মই স্থানীয় চিত্ৰাংকন বিদ্যালয়ত শিকিবলৈ সুবিধা পালোঁ নগাঁৱৰ কল্লোল চিত্ৰাংকন বিদ্যালয়ত শিকিবলৈ সুবিধা পালোঁ আৰু এইখিনি সময় শিকাৰ সময়তে মোৰ এটা ধাৰণা হ'ল যে অসমৰ যি চিত্ৰধাৰা আমি শিকি আহিছোঁ এতিয়া এইসমূহ আপোনাৰ ধৰক বেংগল বা ভাৰতৰ অন্যান্য ঠাইৰ প্ৰভাৱ পৰে ইয়াৰ অৰ্থ এইটোৱেই যে অসমৰ যিখিনি প্ৰাচীন আমাৰ গুৰুসকল আছিলে যেনে নীলপৱন বৰুৱা হওক বা বেণু মিশ্ৰ ডাঙৰীয়া হওক তেখেতসকলে প্ৰায়সকলে বাহিৰত ঠিকি আহিছিলে আৰু আহি পেলাই অসমৰ যিটো প্ৰাচীন চিত্ৰশৈলী এই চিত্ৰশৈলীৰ ওপৰত তেখেতসকলে কাম কৰা সময়ত খুব কম পৰিমাণে মনোনিৱেশ কৰিবলৈ সময় পাইছিলে গতিকে অসমৰ যিখিনি প্ৰাচীন চিত্ৰৰ ধাৰা আমি যেতিয়া শিকিবলৈ যেতিয়া আমি লৈছিলোঁ তেতিয়া এই বিষয়ে খুব কমেইহে মানুহে জানিছিলে আৰু মোৰ মনতো এটা ভুল ধাৰণা আছিলে যে আমি বেংগলখন যথেষ্ট উন্নত তেওঁলোকে পৰম্পৰাগতভাৱে যথেষ্ট সমল পাইছে কিন্তু আমি অসমৰ শিল্পীসকলে অসমীয়া পৰম্পৰাগত শিল্পী আমি শিল্প আমাৰ ইয়াত নাই গতিকে এইটো এটা ভুল ধাৰণা লৈ পেলাই মই আছিলোঁ এটা সময়ত কিন্তু লাহে লাহে যেতিয়া মই পঢ়িলোঁ লাহে লাহে মই যেতিয়া শিকিলোঁ এই ক্ষেত্ৰত মই নাম ল'ম নগাঁও পুৰণি গুদামৰ কলং কলা কেন্দ্ৰ বুলি এটা খুব ভাল অনুষ্ঠান এটা আছে তাৰ চিত্তৰঞ্জন বৰা বুলি এজন ব্যক্তিৰ লগত মোৰ চিনাকি হ'ল তেখেতসকলৰ তাত গৈ পেলাই মই যেতিয়া দেখিলোঁ যে অসমৰ প্ৰাচীন চিত্ৰ পৰম্পৰা যথেষ্ট সমল আমাৰ আছে তেতিয়া মই নিজে মাজতে নিজে অলপ লাজ পালোঁ যে আমাৰ ইমানখিনি সমল আছে অথচ আমি ইয়াৰ ওপৰত কাম কৰা নাই লাহে লাহে মই পঢ়িবলৈ ল'লোঁ শিকিবলৈ ল'লোঁ আৰু যিহেতু অসমৰ প্ৰাচীন এই যিটো পুথিচিত্ৰৰ ধাৰা এই চিত্ৰসমূহ শিকাবৰ কাৰণে অসমত কোনো ইনষ্টিটিউট নাই কোনো স্কুল নাই গতিকে মই নিজেই পিঠিত বেগ লৈ পেলাই অসমৰ ইমূৰৰ পৰা সিমূৰলৈ ঘূৰিবলৈ ল'লোঁ মাজুলী গ'লোঁ উজনি অসম গ'লোঁ নামনি অসম গ'লোঁ নগাঁৱৰ বিভিন্ন সত্ৰ চত্ৰ ঘূৰিলোঁ আৰু বিভিন্ন সময়ত মানুহৰ পৰা গালিও খালোঁ এইটো বিষয়ত যিহেতু সেইটো সময়তে মোৰ বয়সটো যথেষ্ট কমো আছিলে হয়তো এপ্ৰচিং ভুল আছিলে বা বহুত কথা নাজানিছিলোঁ তে লাহে লাহে এইখিনি মই যেতিয়া শিকিবলৈ ল'লোঁ আৰু তেতিয়াই মই মোৰ গুৰু ডক্টৰ নয়ন কলিতা ছাৰক লগ পালোঁ তেখেত অসমীয়া পুথিচিত্ৰ বিষয়ৰ এগৰাকী বিশেষজ্ঞ হয় আৰু তেখেতে কেইবাখনো কিতাপ ৰচনা কৰিছে এইটো বিষয়ত তেখেতেও মোক যথেষ্ট পৰিমাণে মাৰ্গদৰ্শন কৰিলে আৰু তেখেতৰ অনুপ্ৰেৰণাতে মই এই চিত্ৰসমূহ মই প্ৰেক্টিছ কৰিবলৈ ল'লোঁ ঘৰত আৰু ইয়াৰ বিভিন্ন দিশ থাকে যেনে ধৰক চিত্ৰ সাঁচিপাতখন আমি কেনেকৈ বনাম পৰম্পৰাগত ৰং আমি কেনেকৈ বনাম পৰম্পৰাগত চিয়াহী আমি কেনেকৈ বনাম বা পুৰণা আৰ্হিত আমি কেনেকৈ আখৰ লিখিম বা কেনেকৈ চিত্ৰ লিখিম এইটো বহুতকেইটা জ্ঞান একেলগে সন্নিৱিষ্ট হৈ পেলাই এটা ধাৰা আমি আগুৱাই লৈ যাব পৰাকৈ আজি আমি প্ৰস্তুত কৰি ল'ব পাৰিছোঁ আমি কথা পাতিম আৰু জানিম বহুতো কথা প্ৰথমতে কিবা এটা আপুনি কৰা চাবলৈ বিচাৰিছোঁ প্ৰথমতে কি চাবলৈ পাম বাৰু আপুনি নামঘোষাখনো কৰি উলিয়াইছে একেবাৰে সৰুকৈ সেইটো দেখুৱাবলৈ বিচাৰিম গতিকে সেইটো অকণমান দেখুৱাব নেকি হয় নিশ্চয়
মই তেলকে পাঁচখন পুথি এতিয়ালৈকে মই প্ৰস্তুত কৰিব পাৰিছো এতিয়ালৈকে হাসিপাতত আৰু ইয়াৰে এখন হল নামঘোষা এখন হাসিপাতত কৰা হৈছে আৰু ইয়াৰ লিখাখিনিও পৰম্পৰাগত সিয়াহি যেটো আমি মহি বুলি কওঁ সেই মহি দি মই লিখিছো এখিনি আৰু ইয়াৰ যিখিনি ৰং ব্যৱহাৰ কৰিছো এটো পৰম্পৰাগত হেঙুল আৰু হাইতাল ৰং ব্যৱহাৰ কৰি পেলাই কৰিছিল সম্পূৰ্ণ নামঘোষা নহয় এটা অংশ মাত্ৰ কিন্তু ৰাষ্ট্ৰীয় পাণ্ডুলিপি মিছনৰ মতে এইখন অসমৰ সকলোতকৈ সূক্ষ্ম পুথি ক্ষুদ্ৰতম পুথি এখন এখন মই আপোনাক দেখুৱাব বিচাৰিছো গোটেইখিনি আপুনিও লিখি আপুনি লিখি উলিয়াইছে হয় এই লিখাখিনি কেনেকে লিখা হয় ইয়াতে একেবাৰে সৰু সৰু আখৰত লিখা হৈছে গতিকে নিশ্চয় কষ্টকৰ হয় কামখিনি গতিকে কেনেকে কৰে ইয়াত আমি সাধাৰণ পেইণ্টি আমি লিখিব নোৱাৰোঁ ইয়াত আমি হয় বাঁহৰ কলম বনাই ল'ব লাগে অথবা কাপ ঢেকীয়াৰ কলম আমি বনাই ল'ব লাগে হয় আমি এইটো নিজেই বনাই লৈ পেলাই আৰু চিয়াঁহীটো আমি পৰম্পৰাগত চিয়াঁহি এই চিয়াঁহীটো খুব পাতল হয় ধৰক ই আপোনাৰ কলম কৰি বনোৱা হয় এই চিয়াঁহীটো বনাবলৈ আপোনাৰ কেইবাটাও উপাদান লাগে এই চিয়াঁহীটো বনাবৰ কাৰণে আপোনাৰ মূল উপাদানটো হ'ল কেহেৰাজ কেহেৰাজ এবিধ শাক কেহেৰাজ দিব লাগিব মই গোটেই প্ৰক্ৰিয়াটো এফালৰ পৰা কৈ যাওঁ জানিবলৈ বিচাৰিম এই পৰম্পৰাগত মহি বনাবৰ কাৰণে সাধাৰণতে পুহ বা মাঘ ঠাণ্ডা কালত বনোৱা হয় আৰু প্ৰথমতে লাগিব এটা মলা চৰু মাটিৰ ঠাণ্ডা কালত বনোৱাৰ বিশেষ কিবা কাৰণ ঠাণ্ডা কালত বনোৱাৰ এটা বিশেষ কাৰণ হ'ল যে এইটো ঘামিব লাগিব আৰু গৰম দিনত ই ঘামি পেলাই মানে আপোনাৰ যিটো কুঁৱলী আৰু নিয়ৰৰ সংমিশ্ৰণত ই তলৰ পৰা এই আপোনাৰ চিয়াঁহীখিনি ওলাই আহিব যদি গৰম দিনত কৰা হয় প্ৰথম কথা হ'ল সেইটো নাপাব আপুনি আৰু দ্বিতীয় কথা হ'ল তেজপুৰ বিশ্ববিদ্যালয়ৰ এগৰাকী অধ্যাপকৰ লগত মই এই বিষয়ে কাম কৰাৰ মই এটা সুবিধা পাইছিলোঁ তেওঁলোকে ইয়াৰ ওপৰত এটা গৱেষণা আৰম্ভ কৰিছে যে এই পৰম্পৰাগত মহি কেনেকৈ প্ৰস্তুত কৰা হয় আৰু ইমান দিন কেনে দীৰ্ঘদিন কেনেকৈ ই সংৰক্ষিত হৈ থাকে তেওঁলোকৰ কাৰণে মই 24টা মলাত মই চিয়াঁহী বনাই দিছিলোঁ বেলেগ বেলেগ ইনগ্ৰিডিয়েণ্টছ দি পেলাই ইয়াৰ ওপৰত তেওঁলোকে ৰিচাৰ্চ কৰি আছে তেখেতৰ নাম ৰবীন দত্ত ডক্টৰ ৰবীন দত্ত তেখেতে জনাইছিল যে যদি গৰম দিনত কৰা হয় তেতিয়াহ'লে ইয়াৰ যিটো সংমিশ্ৰণত যিটো ৰাসায়নিক ক্ৰিয়াৰ ফলত যিটো প্ৰেচিপিটেট পৰিব লাগে গৰম দিনত নপৰে ঠাণ্ডা দিনত পৰে গতিকে সেইকাৰণে এইটো ঠাণ্ডা দিনত কৰা হয় গতিকে প্ৰক্ৰিয়াটো এতিয়া কেনেকুৱা হয় হয় ইয়াৰ প্ৰক্ৰিয়াটো হ'ল প্ৰথমতে লাগিব এটা মলা চৰু নতুন মলা চৰু যিটোত আপোনাৰ ধৰক আগতে যদি দৈ বা কিবা থোৱা হয় তেতিয়াহ'লে তাৰ যিটো ফুটাবিলাক থাকে সেই ফুটাবিলাক আপোনাৰ বন্ধ হৈ যায়গৈ গতিকে সম্পূৰ্ণ নতুন এটা মলা চৰু লাগিব তৃতীয়তে লাগিব শাকৰ ভিতৰত লাগিব আপোনাৰ কেহেৰাজ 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 শাকটো আপোনাৰ খুন্দি পেলাই তাত দিব লাগিব তাত আপোনাৰ লাগিব শিলিখা গছৰ ছাল আৰু গুটি খুন্দি তাত দিব লাগিব ভুমুৰা গছৰ ছাল আৰু গুটি তাত দিব লাগিব আমলখিৰ ছাল আৰু গুটি দি তাত খুন্দি পেলাই দিব লাগিব আৰু দিব লাগিব আম গছৰ ছাল তাত খুন্দি দিব লাগিব দি পেলাই আপুনি তাত মামৰে ধৰা লোহা এটুকুৰ গৰম কৰি পেলাই যেতিয়া ৰঙা হ'ব সেই লোহাটুকুৰ তাত সুমুৱাই দিব লাগিব দি পেলাই আপুনি তাত এইটো গাঁৱলীয়া ভাষাত খোকা বুলি কয় একচুৱেলি বাঁহ এটা এটুকুৰ তিনিফাল কৰি পেলাই তলটো যদি আপুনি পুতি দিয়ে পুতি পেলাই সেই ফালকেইটা যদি মেলি দিয়ে সেইটো খোকা বুলি কয় খোকাটোৰ ওপৰত আপুনি সেই মলা চৰুটো থৈ দিব লাগিব মলা চৰুটো যেতিয়া থ'ব যেতিয়া আপোনাৰ 4-5 দিনৰ পিছত আৰু তাত গৰুমুঠখিনি ঢালি দিব লাগিব দিনত আপোনাৰ ৰ'দ নপৰিবৰ কাৰণে কলপাত দি ওপৰটো ঢাকি দিব লাগিব আৰু ৰাতি নিয়ৰ পৰিবৰ কাৰণে কলপাতখন আঁতৰাই দিব লাগিব 6-7 দিনৰ পিছৰ পৰা তাৰ লাহে লাহে তাত আমি কোনো ফুটা ৰাখিব নোৱাৰোঁ তাৰ মলা চৰুটোৰ যিটো যি ক্ষুদ্ৰ ক্ষুদ্ৰ ফুটা থাকে মাটি বনাওঁতে সেই ফুটাটি লাহে লাহে নিগৰি নিগৰি ক'লা ক'লা পানী ওলাব সেইটোৱে হ'ল মহি আৰু সেই মহি ধৰক আপোনাৰ এদিনত দুই তিনিটোপাল 4টোপাল 5টোপাল এনেকৈ ওলাব আপুনি 1-10 দিনমান তেনেকৈ থৈ আপুনি তাৰ পৰা সেই মহিখিনি আপুনি সংগ্ৰহ কৰিব পাৰিব যিটো আপুনি প্ৰক্ৰিয়াটোৰ কথা ক'লে খুব দীঘলীয়া হয় বহুখিনি বস্তু প্ৰয়োজন হয় গতিকে এইবিলাক সব বিচাৰি উলিয়াই মহি প্ৰস্তুত কৰা যিখিনি সময় সেইখিনি খুব দীঘলীয়া হয় কেতিয়াবা মনত কেতিয়াবা ভাৱ এটা আহে নেকি যে কিমান দীঘলীয়া সময় ইমান লাগিব তাতকৈ বেলেগ কিবা ব্যৱহাৰ কৰা ভাল আছিল এনেকুৱা কিবা এটা ভাৱ আহে নেকি বা ধৈৰ্য খুবেই প্ৰয়োজন হয় আমি জানিম এই বিষয়ে বহুতো নজনা কথা জনাই আছে বহুতো সুন্দৰ সুন্দৰ পুৰণি শব্দবিলাকৰ ব্যৱহাৰ আজি হৈছে আমি বহুতো আৰু নজনা কথা জানিম কিন্তু বিৰতিৰ পিছত প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে চুব বাণিজ্যিক বিৰতিত বিৰতিৰ পিছতে পুনৰ উভতি আহিম গতিকে কলৈ কোনা যাব চাই থাকিব মাধুৰিমা
আপোনালোকৰ স্বাগতম জনাইছো প্ৰিয় দৰ্শক অনুষ্ঠানটিত আজি আমি কথা পাতি আছো পাণ্ডুলিপি বিশেষজ্ঞ মৃদু মৌসুম বৰাৰ হৈতে আহক তেওঁৰ হৈতে পুনৰ কথা পাতো হয় আৰু বিৰতি লোৱাৰ আগতে প্ৰশ্ন এটা সুধিছিলোঁ যে গোটেই প্ৰক্ৰিয়াটো খুব দীঘলীয়া হয় গতিকে কেতিয়াবা অকণমান সোনকালে কিবা এটা কৰা টেকনিক লাগিছিল বুলি ভাবে নেকি কেতিয়াবা মনত তেনেকুৱা ভাৱ আহিছিলে নেকি কেতিয়াবা ট্ৰাই কৰি চাওঁ যে এইটো সহজকৈ কৰিব পাৰি নেকি কিন্তু সঁচাকৈ নোৱাৰি কাৰণ এইটো একচুৱেলি এটা পৰম্পৰা হয় এইটো আমাৰ পৰা শ শ বছৰ আগতে মানুহৰ মাজেদি আপোনাৰ ফিল্ট্ৰেট হৈ হৈ আহি আছে যাৰ কোনো অল্টাৰনেট নাই থকা হ'লে তেওঁলোকে কৰি গ'লহেঁতেন নিশ্চয় নিশ্চয় আৰু খাচীপাতৰ কথা এতিয়া জানিবলৈ বিচাৰিম খাচীপাত কিদৰে প্ৰস্তুত কৰা হয় দেখিবলৈও পাইছোঁ এতিয়া সন্মুখত সম্পূৰ্ণ প্ৰক্ৰিয়াটো কেনেকুৱা হয় বাৰু হয় খাচীপাত প্ৰস্তুত কৰা এটা বৰ দীঘলীয়া আৰু কষ্টকৰ প্ৰক্ৰিয়া খাচীপাত যিটোক আমি অগুৰু গছ বুলিও কওঁ বা আগৰ গছ বুলিও কওঁ এই গছবিধ প্ৰাচীন অসমত যথেষ্ট পৰিমাণে আছিলে এতিয়াও আছে কিন্তু এতিয়া পিছৰ কালত এতিয়া কি হয় যে এই গছবিধৰ পৰা পাৰফিউম বনোৱা হয় গতিকে এই গছবিধ যথেষ্ট দুৰ্মূল্য হৈ পৰিছে গতিকে খাচী পাত অৰ্থাৎ সেই খাচী গছৰ বাকলিটো ছিঙিবৰ কাৰণে এতিয়া কোনেও পাৰ্মিশ্যন নিদিয়ে গতিকে এই সময়ত আপোনাৰ খাচী পাত সংগ্ৰহ কৰাটো অলপমান কঠিন হৈ পৰিছে যিটো মই বহুত বছৰ ধৰি পেলাই ভুগি আছোঁ খাচীপাত সাধাৰণতে অসমৰ এতিয়া মই উজনি অসমত বেছিকৈ পোৱা যায় আপোনাৰ গোলাঘাট যোৰহাট আৰু শিৱসাগৰ এই তিনিখন জিলাৰ কিছু কিছু অংশত খাচী গছ বেছি পৰিমাণে পোৱা যায় আৰু এই অংশত খেতিও কৰা হয় আৰু খাচী গছৰ বৈজ্ঞানিক নাম হ'ল একুইলেৰিয়া এগলোছা খাচী গছ নিষ্কাশনৰ কাৰণে প্ৰথমতে আপুনি যি খাচী গছৰ আপোনাৰ পুৰত খাচী গছ হ'ব লাগিব আপোনাৰ কমেও 15-16 বছৰ হ'ব লাগিব আপুনি গছজোপাৰ ওচৰলৈ গৈ আমাৰ পৰম্পৰা আছে যে সাধাৰণতে মানুহ এজন থিয় হ'লে তেওঁ নাভিটো য'ত থাকে নাভিৰ ওপৰৰ পৰা কাটিব লাগে আপোনাৰ কটাৰীৰ তলত দাগ দিব লাগে ওপৰতো দাগ দিব লাগে তাৰপিছত লাহে লাহে আপুনি সেই বাকলি চটা টানি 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 আপোনাৰ যিমান বহল আৰু দীঘল লাগে হিচাপে আপুনি টানি উলিয়াব লাগিব মই এইখিনিতে আৰু এটা কথা সুধিবলৈ বিচাৰিছোঁ আপুনি যিটো পৰম্পৰাৰ কথা ক'লে যে নাভি ওপৰৰখিনি কাটিব লাগে আৰু আমাৰ পুৰণি যিবিলাক পৰম্পৰা আছিলে সেইবিলাক বিজ্ঞানসন্মতো হয় বিজ্ঞানসন্মত হয় গতিকে সেই যিটো নাভি ওপৰৰ পৰা কাটিব লাগে সেই কথাটো যিটো ক'লে সেইটো বিজ্ঞানসন্মত কাৰণ হয় ইয়াৰ বিজ্ঞানসন্মত কাৰণটো হ'ল যে তলৰ চোৱা সাধাৰণতে লেতেৰা হয় বা দাৰ ঘাপ চাপ পৰি থাকে বা কোনোবাই লেতেৰা বস্তু পেলাব পাৰে সেইকাৰণে যিহেতু আমি পুথিখন আমি যথেষ্ট মান্যতা আমি প্ৰদান কৰোঁ অসমীয়া সংস্কৃতিত গতিকে সেই তলৰ চোৱা ব্যৱহাৰ নকৰে সেইকাৰণে সেই কাৰণটোৰ কাৰণে চাগে সেইটো কৰা হৈছে এতিয়া পিছৰ চোৱা কেনেকুৱা হয় আৰু পিছৰ চোৱা হ'ল প্ৰথমতে খাচী গছটো আপুনি তাৰ পৰা গছৰ পৰা এটা ছিঙি আনিব আনি পেলাই তাক সদায় ওলোটাকৈ এনেকৈ ওলোটাকৈ ফল কৰিব লাগে লগে লগে ওলোটাকৈ ফল কৰি ৰাউণ্ড কৰি মেৰিয়াব লাগে আনি পেলাই এসপ্তাহমান তাক ৰ'দত শুকুৱাব লাগে এসপ্তাহমান যেতিয়া ৰ'দত আপুনি শুকুৱাব তেতিয়াহ'লে ইয়াৰ যিখিনি পানীভাগ থাকে সেই পানীভাগ ইয়াৰ পৰা নাইকিয়া হৈ যাবগৈ তাৰ পিছৰ পৰ্যায়ত আপুনি প্ৰায় ছমাহমান ইয়াক ধোঁৱা চাঙত উঠাই থ'ব লাগে ধোঁৱা চাঙত থ'লে আপোনাৰ কি হ'ব ইয়াত থকা যিখিনি পোক বা অদৰকাৰী বস্তু আছে বীজাণু আছে সেইখিনি ধ্বংস হৈ যাবগৈ ধোঁৱা চাঙত আৰু ইয়াৰ যিখিনি পাতৰ যিখিনি ফাইবাৰ আছে সেইখিনি ষ্ট্ৰং হৈ যাবগৈ আৰু যেতিয়া আপোনাৰ প্ৰয়োজন হ'ব আপুনি ধোঁৱা চাঙৰ পৰা নামি লৈ আনিব লাগিব নমাই আৰু আপুনি লগে লগে তাক খাচীপাত বনাব নোৱাৰে আপোনাৰ এনিশাৰ কাৰণে তাক নিয়ৰত তিয়াব লাগিব যেতিয়া নিয়ৰত তিয়াব তেতিয়াহ'লে ই যিটো কৰকৰীয়া মাৰি আছিলে সেইটো অলপ কোমল হৈ যাব কোমল হোৱাৰ পিছত আপোনাৰ পিছদিনাখন যেতিয়া এইটো কোমল হ'ব আপুনি এডাল কাঠৰ টুকুৰা লৈ ইয়াক হেঁচিব লাগিব হেঁচি হেঁচি ইয়াক মুকুলাব লাগিব যিটো ৰাউণ্ডকৈ আমি থৈছিলোঁ যিটো আমি ডাইৰেক্ট খুলি দিওঁ ফাটি যাব আপুনি হেঁচি হেঁচি খুলিব লাগিব তেতিয়া যেতিয়া সম্পূৰ্ণকৈ খোলা হ'ব আপুনি তাক এটা নিৰ্দিষ্ট এটা চাইজত কাটক টুকুৰা টুকুৰ কৰক আৰু এডাল সৰু বাঁহৰ টুকুৰা লৈ পেলাই তাত এইটো এনেকৈ দি দিয়ক বাঁহৰ টুকুৰা তেনেকৈ লৈ আপুনি হেঁচি দিয়ক আৰু তাৰপিছত খুব চোকা কটাৰী দি লাহে লাহে কাটক এইটোত বহুত সময় লাগে চোকা কটাৰী দি যেতিয়া আপুনি কাটিব তো এটা ষ্টেজ পাৰ হৈ যোৱাৰ পিছত সম্পূৰ্ণ কাটা হ'ল তাৰপিছত আকৌ তাক ফিনিচিং দিব লাগিব তেনেকৈ প্ৰায় তিনিবাৰমান ফিনিচিং দিয়াৰ পিছত আপোনাৰ এখন ইয়াতকৈ অলপ ভাল হ'বগৈ পেলাই দেখাত ঠিক এনেকুৱা নিচিনা হৈ যাবগৈ ইয়াৰ পিছৰ পৰ্যায়টো সেইটো হয় ইয়াৰ পিছৰ পৰ্যায়টো এইটো হ'ব আৰু এইটো সময়তে আপুনি এইটো প্ৰাচীন অসমত এইটো যাওঁ বুলি কয় যাওঁ হ'ল আপোনাৰ যেতিয়া এইটো এইটো হ'ল এটা পুৰা কুমাৰ মাটি যিবিটোৰ কুমাৰ মাটিত আপোনাৰ বালি বেছিকৈ থাকে সেইটোক যাওঁ বুলি কোৱা হয় সেইটোৱে আপোনাৰ এতিয়া যোনটো চেণ্ড পেপাৰ আমি চিৰিজ কাগজ বুলি কওঁ যিটো আমি কাঠত ঘঁহোঁ
সমান কৰিবৰ কাৰণে তো সেই সেন পেপাৰৰ নিচিনা আগৰ দিনত হেতু যাও ব্যৱহাৰ কৰিছিল যেতিয়া আপুনি হেতুৰি মাৰি দিব তেতিয়া হলে আপোনাৰ কি হ'ব এটো ইয়া যিখিনি এক্সট্ৰা ফাইবাৰ আছে সেখিনি নাইকিয়া হৈ যাব মিহি হৈ যাব গে আপোনাৰ তা ইয়াৰ পিছৰ পৰ্যায়ত আপুনি এনিখা আকৌ আপোনাৰ পানী দি তিয়াই থৈ দিয়ক তেতিয়া আকৌ কোমলিব ইয়াত থকা যিখিনি লেটেক্স আছিলে কচুত আপুনি জানে আপোনাৰ কিছুমান আঠাজাতীয় বস্তু থাকে লেটেক্সটো আপুনি আঁতৰি গুচি যাবগৈ যেতিয়া শুকুৱাওক শুকুৱাই পেলাই আপুনি হাইতাল বুলি এটা ৰং আছে এইটো এটা হাইতাল এটা এটা পৰম্পৰাগত ৰং ই ইয়াৰ বৈজ্ঞানিক নাম হ'ল আৰ্চেনিক ছালফাইড আৰু ই বিষাক্ত হয় এই হাইতালৰ লগত আপুনি মাটিমাহ আৰু হাইতাল একেলগে সিজাই পেলাই ইয়াৰ ওপৰত খলম দিয়া বুলি কয় ইয়াৰ ওপৰত ঘঁহিব লাগিব যেতিয়া ঘঁহিলে কি হ'ব আপোনাৰ মাটিমাহত থকা আঠা গুণটোৰ কাৰণে এই পাতখনত লাগি যাবগৈ আৰু ই যোন ই হাইতালটো আপোনাৰ প্ৰথম কথা লৈ সি ৰঙীন কৰে পাতখন আৰু দ্বিতীয়তে কথাতে ই পোকৰ পৰা ৰক্ষা কৰে আৰু কোনোবাই কোনোবাই পৰম্পৰাগতভাৱে পোৱা টুটিয়া দিছে টুটিয়াও ইয়াৰ লগত যোগ কৰি আৰু যেতিয়া আপুনি হাইতাল ইয়াত প্ৰয়োগ কৰিব তেতিয়া আপোনাৰ এখন পাতখন হৈ পৰিব এনেকুৱা আৰু এই পাতখনত আপুনি শেষৰ পৰ্যায়ত আপুনি এইটো ঘিলা গুটি বুলি কয় এই ঘিলাৰ সহায়ত আপুনি এখন খুব ঘঁহিব লাগিব প্ৰায় এঘণ্টা দুঘণ্টা যেতিয়া আপুনি ঘঁহিব ইয়াৰ পৰা এটা শ্বাইনিং হৈ যাবগৈ আৰু ইয়াক লিখিবৰ কাৰণে উপযোগী হৈ যাবগৈ গতিকে এইটোৱেই হ'ল খাচীপাত প্ৰস্তুত কৰা প্ৰণালী আৰু আপুনি হাইতালৰ কথা ক'লে হাইতালো আপুনি নিজে প্ৰস্তুত কৰে হয় হয় গতিকে হাইতাল কিদৰে প্ৰস্তুত কৰে হাইতাল এবিধ পৰম্পৰাগত ৰং হাইতাল প্ৰস্তুত কৰিবৰ কাৰণে অসমত এই এইটো এবিধ ঔৰ হয় খনিজাত বস্তু আকৰ বুলি কোৱা হয় অসমত অৰ্থাৎ ইয়াৰ পৰা বেলেগ ধাতু বা অধাতু নিষ্কাশন কৰিব পাৰি ইয়াৰ পৰা আৰ্চেনিক নামৰ যিটো শ্লো পয়জন সেইটো নিষ্কাশন কৰা হয় ইয়াৰ আৰু ইয়াৰ নাম হ'ল আৰ্চেনিক ছালফাইড তো ই মাটিৰ তলৰ পৰা প্ৰথমতে তেতিয়া ইয়াক লৈ অনা হয় আনি পেলাই পুৰণি কালত অসমলৈ এইটো কেনেকৈ আহিছিল খুব ভালদৰে পোৱা নাযায় তেওঁ হয়তো কোনোবা ব্যৱসায়ী হাতত ভূত দেশৰ পৰা আহিছিল বুলি কয় হাইতালটো অসমলৈ আহিছিল প্ৰথমতে কৰিব লাগিব এখন পতা লাগিব যিখন পতা ব্যৱহাৰ কৰি কৰি ভিতৰটো দ হৈ যোৱা তেনেকুৱা পতা লাগিব এইটো গাঁৱলীয়া ভাষাত গুটুং পতা বুলি কয় আমি জানিম এই গোটেই প্ৰক্ৰিয়াটোৰ বিষয়ে জানিম আৰু বহুতো নজনা কথা জানিবলৈ এতিয়াও বাকী আছে কিন্তু পুনৰ সময় হৈছে চব বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতে উভতি আহিম আমি প্ৰিয় দৰ্শক আৰু বহুতো কথা এতিয়াও জানিবলৈ বাকী আছে গতিকে আপোনালোকে কলিকো নাযাব চাই থাকক মাধুৰিমা আমি লৈছোঁ ক্ষণিক বিৰতি বিৰতিৰ পিছত মাধুৰিমাৰ সেই অংশলৈ আপোনালোকক স্বাগতম জনাইছোঁ অনুষ্ঠানটিত আজি আমি কথা পাতি আছোঁ পাণ্ডুলিপি বিশেষজ্ঞ মৃদু মৌচম বৰাৰ সৈতে আহক তেওঁৰ সৈতে পুনৰ কথা পাতোঁ হয় আমি হাইতালৰ বিষয়ে জানি আছিলোঁ এতিয়া শেষৰখিনি কেনেকুৱা হয় হয় এইটো হাইতাল আৰু শেষত আপোনাৰ সেই গুদুং পতাখনত আপোনাৰ হাইতাল দি পেলাই খুব গ্ৰাইণ্ড কৰিব লাগিব আৰু প্ৰথমবাৰ গ্ৰাইণ্ড কৰি পেলাই আপোনাৰ তাত পানী দি থ'ব লাগিব এনিশাৰ বাবে পিছৰ দিনাখন যিখিনি অশুদ্ধি থাকে সেইখিনি ওপৰলৈ ওপঙি আহিব হাইতাল অৰিজিনেল হাইতালখিনি তলত ৰৈ যাব আপুনি পতাখন বেকা কৰি দি পেলাই পানীখিনি পেলাই দিব লাগিব আৰু সেই প্ৰক্ৰিয়াটো ৰিপিট কৰক এসপ্তাহৰ কাৰণে তেতিয়া প্ৰস্তুত হ'ব ব্যৱহাৰ কৰিব পৰা হাইতাল ঠিক তেনেকৈ এইটো হ'ল হেঙুল হেঙুলটো একেধৰণে ব্যৱহাৰ কৰিব পাৰিব এইটো হ'ল খৰি মাটি বুলি কয় বগা ৰঙৰ বাবে আমি ব্যৱহাৰ কৰোঁ খৰি মাটি এইটো হ'ল গোটা নীল হ'ল আপোনাৰ গছৰ পৰা উলিওৱা নীল এতিয়াও নীলৰ খেতি কৰা হয় নীল বাগান নগাঁৱত আছে নীল বাগান বুলি এইটো জেগাৰ নাম এইটো হ'ল শিলিখা শিলিখাৰ ভস্ম তাৰ পৰা আমি ক'লা ৰং ব্যৱহাৰ কৰিব পাৰোঁ আৰু এইটো হ'ল বগা চন্দন ইয়াৰ পৰা আমি এই চন্দনৰ এই মানুহৰ গাৰ ৰং যিটো হয় সেইটো আমি ব্যৱহাৰ কৰিব পাৰোঁ ইয়াৰ পৰা উলিয়াব পাৰোঁ আৰু গোটেইখিনি বস্তু ব্যৱহাৰ কৰি খাচীপাতত এনেদৰে আপুনি চিত্ৰাংকনটো যিটো কৰে সেইটো কৰে এইটো অকণমান জনাব নেকি কি কি কৰিছে ইয়াত হয় হয় এইখন হ'ল আপোনাৰ হস্তিবিদ্যানৱ পুথিৰ এখন এটা অংশ আৰু এইটো হ'ল ৰজাঘৰীয়া শৈলীৰ অসমৰ চিত্ৰ পৰম্পৰা চাৰিটা শৈলী আছে প্ৰথমটো হ'ল সত্ৰীয়া শৈলী পিছৰটো হ'ল ৰজাঘৰীয়া শৈলী তাৰ পিছৰটো হ'ল দৰঙী বা ফক শৈলী আৰু তাৰ শেষৰটো হ'ল টাই শৈলী এইটো মই ৰজাঘৰীয়া শৈলীত কৰিছিলোঁ আৰু এইখন হস্তিবিদ্যানৱ পুথিখনৰ এটা অংশ এইখন অৰিজিনেল পুথিখন আউনীআটী সত্ৰত আছে মাজুলীৰ মই ইয়াৰ অংশত এটা ইয়াত কপি কৰিছিলোঁ গতিকে এনেকৈ আৰু বহুতো কৰিছে কাম আপুনি হয় হয় আৰু কি কি কৰিছে এখন চিত্ৰ ভাগৱতৰ এটা অংশ এখন সত্ৰীয়া শৈলীৰ হয় তেনেকৈ এখনো সত্ৰীয়া শৈলীৰে হয় এইখন সত্ৰীয়া শৈলীৰ এখন ছবি ইয়াত এইখন খাচীপাতখন বনোৱা হৈছে আৰু ইয়াৰ ৰংসমূহ পৰম্পৰাগতভাৱে
প্রস্তুত করা হয়েছে গতিকে এয়া নিশ্চয় আপুরুগীয় আর আমার পরম্পরাগত বস্তু যেহেতু সংরক্ষণের কারণেও বিভিন্ন চেষ্টা আপনার হাতত লৈছে আর বহুতো কাম করে আছে সেই বিষয়ে সংরক্ষণের কারণে কি কি করেছে সেই বিষয়ে অকণমান জানাবনি হয় সংরক্ষণের কারণে রাষ্ট্রীয় পাণ্ডুলিপি মিশনে 2008 চনৰ পৰা 2012 চনলৈকে শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত ৰাষ্ট্ৰীয় পাণ্ডুলিপি মিছনৰ অধীনত এটা ক্ষেত্ৰ গৱেষণাগাৰ প্ৰস্তুত স্থাপন কৰিছিলে মই তাত 4 বছৰ কাম কৰিছিলোঁ এক্টিভলি আছিলোঁ আৰু আমি অসমৰ প্ৰায় 30,000 পুথি আমি ইয়াত সংৰক্ষণৰ কাম কৰিছিলোঁ আৰু এতিয়াও মোৰ মই ছচাইটি ফৰ শ্ৰীমন্ত শংকৰদেৱ নামৰ এটা অনুষ্ঠানৰ লগত জড়িত হৈ আছোঁ আৰু আমি এটা পাণ্ডুলিপি সংরক্ষণ কেন্দ্র এটা আমি স্থাপন করেছো ইয়াত অসমের যিকোনো পাণ্ডুলিপি আমি ইয়াত সংরক্ষণ ব্যবস্থা করি আমি করে আছো এই বিষয়ে আর তদুপরি যেহেতু চিত্র পরম্পরা আমার পর যেহেতু নাইকিয়া হয়ে গেছে আর এই চিত্র পরম্পরার জড়িয়ে আমি যথেষ্টখিনি স্বাবলম্বী হব আমার যুব প্রজন্ম গতি আমি ইয়ার শিক্ষণের বাবে আমি যা 3 বছর আমি রাজ্যিক পর্যায়ের 3টা আমি কর্মশালা আমি প্রদান করেছো আর ইয়ারপর যথেষ্ট সংখ্যক প্রশিক্ষার্থী উপকৃত হয়েছে আর ভবিষ্যৎ পরিকল্পনাবিলা কেনকা কেনকা আছে এই বিষয়টোক লৈ পেলাই হয় ভবিষ্যৎ পরিকল্পনা মই বর্তমান মাজুলীৰ শ্রী শ্রী নারায়ণ চন্দ্র গোস্বামী দেবর মাজুলী কমলাবাৰী সত্ৰৰ সত্ৰাধিকাৰ তেখেতৰ এটা প্রকল্প তেখেতে কৰিছিলে 2009 চনত আৰু এইটো হল অসমৰ যিখন 1200 অংকীয়া নাট অসমত প্রায় এখন এতিয়ালৈকে এখনহে সচিত্র অৱস্থাত আছে বাকীখিনি সচিত্র অৱস্থাত নাই তেখেতে এইটো এটা প্রকল্প প্রস্তুত কৰিছিলে যে এই 1200 অংকীয়া নাট নতুনকৈ প্রস্তুত কৰিব লাগে আৰু এইখিনি আপনার সচিত্র করব লাগে ইয়ার মই দুখন এতিয়ালৈকে করিলো আর সেই দুখন করার পিছত এখন পাবলিশও হয়েছে এখন গভর্নরে পাবলিশ করেছিল তেতিয়া ইয়া এই উপর কামখিনি মই করা এখানে হাসি পাতল করা বড় ডাঙর সাইজত আছিলে তলৰ অসমীয়াখিনি প্রভু ঈশ্বরে করেছিল আর এখন অপূর্ব জ্যোতি হাজরিকা ইংরাজী ট্রান্সলেশন করেছিল ত্রিভাষিক এখন এখন গ্রন্থ আর ইয়ার ভবিষ্যৎ পরিকল্পনা হিসাবে ইয়ার আর বাকি 10 অঙ্কিয়া নাট এটাও করবলগিয়া আছে এবছর মই এতিয়া কেলিগোপাল নাটখন করিম আর তার লগতে পাণ্ডুলিপি সংরক্ষণ আমার সোসাইটি ফর শ্রীমন্ত শঙ্করদেবর যেখানে প্রকল্প আছে সেইখানে আমি করিম লগতে আমার এতিয়া আমি এবছরিয়া ট্রেনিং প্রোগ্রাম রাখিছো এতিয়া আমার অসমৰ বেলেগ ঠাইৰ পৰা আহিছে গুৱাহাটীৰ পৰা গৈছে আমাৰ তাত থাকি পেলাই এবছরিয়া ট্রেনিং খাচিপাত কেনেকৈ বনোৱা হয় কেনেকৈ কালার করা হয় এইটো বিষয়ত আমি সেই ট্রেনিং প্রোগ্রামখানি আমি আগুৱাই নি আছো নিশ্চয় আৰু আপুনি লিখা মেলা কামটোৰ কথা কলে আপুনি গোটেই লিখাৰ এটা বেলেগ ধৰণৰ শৈলী এটা আছে গতিকে সেই শৈলীৰ কাৰণে আপুনি বিশেষকৈ কিবা নিজৰ ওপৰতে কাম কৰিবলগীয়া হৈছিলে নেকি হয় এইটো বহুত কষ্টকৰ হয় মানে সাধাৰণতে আপোনাৰ যিটো হেণ্ডৰাইটিং হয় সেইটোতকৈ যেতিয়া আপুনি পুথি লিখা হেণ্ডৰাইটিংটো বেলেগ হয় আমাৰ প্ৰাচীন যিটো লিপি 4টা ভাগত ভাগ কৰিছে আৰু সেই 4টা ভাগৰ প্ৰত্যেকটোৱে লিপি আপোনাৰ প্ৰেক্টিছ কৰি ল'বলগীয়া হয় কেনেকৈ কেনেকৈ হাত অলপমান কষ্ট হয় কাৰণ আপুনি আৰু ইয়াত কি হয় আপুনি আগতে পেনত আপুনি চিয়াঁহী ভৰাই লয় তাৰপিছত আপুনি লিখিব পাৰে কিন্তু ইয়াত তেনেকুৱা নহয় ইয়াত আপুনি ইনকত ডুবাই আপুনি ইয়াৰ পৰা চিয়াঁহী লৈ প্ৰত্যেকবাৰে লিখিব লাগিব কেতিয়াবা আপোনাৰ কি হয় চিয়াঁহীটো বেছিকৈ পৰি যায় পাতখন অলপ বেয়া হৈ যাব পাৰে আৰু আপুনি পাতখনটো আপুনি এনেকুৱা নহয় যে আপুনি বেয়া হ'ল কাৰণে আপুনি মোহাৰি পেলাই দিলে এখন খাচী পাত প্ৰস্তুত কৰা যিমান মানে কষ্টকৰ হয় সেইখন আপুনি ৰিটেক কৰিব নোৱাৰে গতিকে বৰ সাৱধানেৰে লিখি লিখিবলগীয়া হয় আৰু এনেকৈ আখৰৰ ষ্টাইলবিলাকো সদায় মনত ৰাখিবলগীয়া হয় যে মই এই শৈলীটোত মই এতিয়া কাম কৰিছোঁ সেইখিনি তাৰ কাৰণে ধৰক এখন পুথি যেতিয়া লিখিম তাৰ কাৰণে কেইবাদিনো ধৰি পেলাই মেণ্টেল প্ৰিপেৰেশ্যন কৰিবলগীয়া হয় যে মই এতিয়া মধ্যযুগত আছোঁ আৰু ইয়াৰ মই এতিয়া সেইটো হিচাপতে কৰিম তো ইয়াত আখৰ শৈলীবোৰ এনেকুৱা হয় যিটো মোৰ নিজৰ হেণ্ডৰাইটিং নহয় কিন্তু ধৰক মই নিজেই আকৌ প্ৰেক্টিছ কৰি কৰি লিখাৰ আগতে কেইদিনমান প্ৰেক্টিছ কৰি নিজৰ হেণ্ডৰাইটিংটো এনেকুৱা কৰি ল'বলগীয়া হয় নিশ্চয় গতিকে বহুতো কষ্টকৰ হয় কামটো আৰু খুব সাৱধানে কৰিবলগীয়া হয় নহয় জানো হয় আমাৰ হাতত সময় নাই আপুনি আহিলে অনুষ্ঠানটিত বহুতো নজনা কথা জনালে তাৰ কাৰণে ধন্যবাদ জনাইছোঁ দীপাৱলীৰ শুভেচ্ছা জনাইছোঁ আৰু লগতে আপোনালোকে যিখিনি পৰিকল্পনা হাতত লৈছে তাত যাতে সফল হয় আমাৰ ফালৰ পৰা শুভেচ্ছা থাকিলে ধন্যবাদ প্রিয় দর্শক এয়া আসলে আমার আজির অতিথি পাণ্ডুলিপি বিশেষজ্ঞ মৃদু মৌসম বরা আর সঙ্গে কথা পাতি আপনাদের ভাল পালে বলে আশা রাখিছো বহুতো নজনা কথা হাসিপাত সম্পর্কে আজি আপুনি আর আমি জানিবলে পালো গতিকে অনুষ্ঠানটি চাই ভাল পালে বলে আশা রাখিছো পিছে আজিলে অনুষ্ঠানটির বিদায় লওয়ার সময় হয়ে গেল মই রেখা এইখিনিতে সামরণি মারিব লাগিব মাধুরিমা অনুষ্ঠানটি আপনার পুনের এই একটা সময়তে একটা চ্যানেলতে লগ পাম আজিলে এইখিনিতে এৰিছো ধন্যবাদ মাধুরিমা আগবঢ়ালে মাই এয়ারটেল অ্যাপ ISL সিজন 3 Sunfresh Dairy Whitener, Scalp Plus Shampoo, Lia Agarbatti, Hoktihali aru Kusta Horiror Babe, Iuruin Nutri Grain, TVS Apache RTR, Aru Cycle Pure Agarbatti.